নমস্কাৰ, মই ষ্টুডিঅ' মজিয়া নয়ন দিলীম আছোঁ। গতিকে আপোনালোকৰ লগত মোৰ প্ৰেমৰ ফ্লেশবেক অকণমান মই আৰু বিচাৰিছোঁ। আচলতে মোৰ জীৱনত বহুতবাৰ প্ৰেম হৈছে, গতিকে মই এটা কথাই ভাবোঁ যে মানুহৰ জীৱনত প্ৰেম বহুতবাৰ হ'ব পাৰে, এবাৰেই নহয় বহুতবাৰ হ'ব পাৰে, কিন্তু প্ৰেমবিলাক বেলেগ বেলেগ ধৰণে আহে। কোনোবা উৰি আহে, কোনোবা গাড়ীত আহে, কোনোবা খোজকাঢ়ি আহে। ঠিক তেনেকৈ মোৰ জীৱনটো তেনেকৈ বহুতবাৰ আহিলে, লাষ্টত প্ৰেম সেই চিঠিত দেখাৰ নিচিনাকৈ মোৰ তেনেকৈ প্ৰেম হ'ল। আৰু প্ৰথমতে মই দেখা পাইছিলোঁ তাই এখন চিঠিত, চিঠিখনৰ নাম আছিল হিয়ামন। কঁকাল ভাঙি ভাঙি ছোৱালীজনী খুব নাচে, নাচটো দেখি মোৰ ভাল লাগি গ'ল। তাৰপিছত দেউতাৰ ওচৰত আছিলে, ক'বও নোৱাৰোঁ ছোৱালীজনী ভাল লাগিছে, কেনেকৈনো ক'ম। তাৰ আগতে বহুত প্ৰেম কাহিনী গৈছে, ঘৰত মাৰ ছাৰ খাইছোঁ, ছোৱালীজনীক চিনি নাপাওঁ, নামটো জানো, কিবা লিখা আছে শ্যামলতিকা নে কিবা এনেকুৱা লিখা আছিলে, শ্যামলতিকা শৰ্মা নামটো অস্পষ্ট ভুল। তাৰপিছত লাহে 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 গম পালোঁ নহয় তাইৰ নাম শ্যামলতিকা নহয় শ্যামন্তিকা। 2004 প্ৰথম তাইক লগ পাইছিলোঁ মই। ঠিক তেনেদৰে এখন মই ছবি গৈছিলোঁ ৰংমন বুলি, ৰংমন ছবিত তাই এটা সৰু চৰিত্ৰ কৰিবলৈ আহিছিলে। মই যেতিয়াই গম পালোঁ তাই আছে বুলি মই মানে উশাহ খুব বেছি ঘন হ'বলৈ আৰম্ভ কৰিলোঁ। কি কাৰণেনো যে মোৰ ঘন হ'ল মই নিজে গম নাপাওঁ। তাৰপিছত যেতিয়া তাইক দেখিলোঁ, তাই যেতিয়া আহিলে তাই পিন্ধি আহিছিলে এটা ৰঙা ফ্ৰক এটা পিন্ধি আহিছিলে, এটা ক'লা ধৰণৰ টপ পিন্ধিছিলে, আকৌ মূৰতো ৰঙা টুপি এটা, তাৰপিছত চেণ্ডেলযোৰ পিন্ধিছিলে, খুব খটক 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 কৰা চেণ্ডেলযোৰ শব্দ। চ' চেণ্ডেলযোৰ বগা ধৰণৰ আছিলে আৰু তাই সৰু পাৰ্চ লৈছিলে, ৰঙা ৰঙৰ পাৰ্চ। তাই এটা ডাইলগ আছিলে মোৰ ৰংমনৰ চৰিত্ৰটোৰ নাম আছিলে ৰংমনে আছিলে মোৰ এটা ড্ৰিম ছিকুৱেঞ্চ। তাই মানে মোক দেখে, মই গোপীসকলক মানে চৰাই থকা, তাই মোক দেখে আৰু বেকগ্ৰাউণ্ড মিউজিকত মানে তাই মানে তাৰ পাৰ্চৰ পৰা চুৰিখন উলিয়াই মোক মাৰি দিয়ে। তাত চবেই হুলস্থুল লাগিব, চবেই মানে হাঁহিছে আৰু। শ্যামন্তিকাই ডাইলগৰ লগত মানে বেকগ্ৰাউণ্ড মিউজিক মানে বেলেগকৈ দিব নালাগে, নিজেই দি দিছে তাই। তাৰপিছত সেই কথাটো মোৰ এতিয়াও মনত থাকে, কেতিয়াবা মনৰ পৰা হাঁহো, তাইক জোকাওঁ মই কেতিয়াবা। এইটো 2004 কথা, 2004 প্ৰথম তাইক লগ পাইছিলোঁ মই। আৰু প্ৰথম সঁচা অৰ্থত ক'বলৈ গ'লে সেই ৰংমনতেই আমাৰ প্ৰথম চিনাকি, আৰু ৰংমনৰ পৰাই আমাৰ আন্তৰিকতাবিলাক ইজনৰ সিজনৰ বাঢ়ি গৈছিলে। আৰু তাই কিন্তু পাত্তা দিয়া নাছিলে, মই খুব চেষ্টা কৰিছিলোঁ তাৰ পাত্তা ল'বলৈ। আৰু তাইৰ লগত মানে ছোৱালীজনী ৰিজাৰ্ভ ধৰণৰ ছোৱালী, চ' তাইৰ লগত মই কথা পাতিবলৈ চেষ্টা কৰোঁ, তাই মানে কিবা গুৰুত্ব নিদিয়ে আৰু এনেকুৱা টাইপৰ, কোনো এনেকুৱা টাইপৰ, কোন মকেল এনেকুৱা টাইপ কাৰোবাৰবিলাক। তাৰপিছত গ'ল কথা গুচি গ'ল, আমাৰ মাজত প্ৰেমৰ এই প্ৰেমৰ এই মধুৰ সম্পৰ্ক আগবঢ়াত এজন মোৰ এজন আমাৰ অসমৰ বিখ্যাত কৰিঅগ্ৰাফাৰ উদয়শংকৰ দত্ত, উদয়শংকৰ দত্ত আছিলে, সি বহুত সহায় কৰিছিলে আমাক। তাইক যায় আগত তাহলে কথা পাতকে, ৰংমনত সি কৰিঅগ্ৰাফ কৰিছিলে গান জেক টু মাৰে, তাই হ'লেও গোটো নিদিয়ে। তাই ল'ৰা ছোৱালীৰ লগত ইমান সেইবিলাক মানে খুব নিজৰ মাজত থাকি ভাল পায় আৰু খুব ভাবুক মানে ছোৱালীজনী। মই বোলো বা একদম আইনষ্টাইনৰ জেক চেকে হ'ব এনেকুৱা লাগে। তাৰপিছত এনেইটাই ভাবিয়ে থাকে, ভাবিয়ে থাকে, কিনো ভাবে তাইয়ে জানে। মই জানে এই কিবা আছে কবিতাই লিখি দিব, মানে সাধাৰণতে কাব্যিক মানুহবিলাক খুব ভাবুকতো। তাৰপিছত ভয়ো লাগে মাতিবলৈ, গৈ উঠা গুচি গ'ল। তাৰপিছত চিনেমা যিদিনা ৰিলিজ হৈছে তাই প্ৰিমিয়াৰ শ্ব'ত আহিছে আৰু, প্ৰিমিয়াৰ শ্ব'ত মই তাৰপিছত তাইক চাই আছোঁ। মোৰ ধান্দা চিনেমা কি হয় কি নহয় মোৰ মতলব নাই, মই ছোৱালীজনী তাই আহিব নাই চাবলৈ চিনেমাখন। চিনেমা চাবলৈ গৈছিলোঁ মোৰ এখন ফেঞ্চি বজাৰ এটা হ'ল, তেতিয়া চিনেমা হলবিলাক প্ৰায় বন্ধ হৈছিলে, ফেঞ্চি বজাৰ এটা হল আছিলে, প্ৰিমিয়াৰ শ্ব' তাত হৈছে। তাৰপিছত তাই আহিছে, তাই আহোঁতেহে মই সোমাইছোঁ মানে হলৰ ভিতৰত, ভাল লাগিছে আৰু মানে কি ভাল লাগে নাজানো আৰু, ভাল লাগিছে। তাৰপিছত আগতেও ভাল লাগে, আগতেও আগতে যিবিলাক আগৰ লাভ ষ্টৰিবিলাক আছিলে সেইবিলাকতো ভাল লাগে আৰু। ত' মানে সেই যেন আগৰ ষ্টাইলবিলাক আকৌ যে ঘূৰি আহিছে সেইটো মানে বেছি ভাল লাগে। তাই মোবাইল নাই, তেতিয়া মই নতুন নতুন মোবাইল লৈছোঁ, সেইটাই কওক মানে মোবাইলটো মানে সিহঁতৰ ঘৰত চবেই ব্যৱহাৰ কৰে আৰু। তাৰপিছত মই আগতে মানে মিছ কল দিওঁ আৰু, মিছ কল দিয়াৰ লগে লগে মানে হেৰি মাত্ৰটো উমানটো পাওঁ আৰু যে হেল্ল'। আৰু তাই মানে প্ৰায় নধৰে, প্ৰায় ককাকে ধৰে বা কোনোবা মাকে ধৰে, মাথাটো বেয়াই যায়। ত' হেল্ল' বুলি কোৱাৰ লগে লগে ফোনটো কাটি দিওঁ। আৰু তাইক ঘৰৰ মানে মাকসকলে ককাইকসকলে খুব বেছি ভয় কৰে মানে, আৰু খুব বাধ্য ছোৱালীজনী। তাৰপিছত এবাৰ তাইক পাই গ'লোঁ ফোনত, তাৰপিছত তাই মানে এতিয়া মই কথা পাতিছোঁ তাই, তাই মানে এনেকুৱা কৰিছে যেন তাই মানে যেন মৰিয়ে থাকিব এনেকুৱা। তাই কাৰোবাক কোনোবা লগৰ ছোৱালীৰ নাম কৈছে, অঁ জ্বলিবা কোৱা, অঁ তন্বি ক কিবা কিবি মানে। মই ভাবিছোঁ মোৰ নামটো জ্বলি নহয় তন্বি নহয়, তাই কেলৈ তেনেকৈ কৈছে। তাৰপিছত ভুল কথা গুচি গ'ল, মই ইমান খং উঠিছে, মই ছোৱালীজনীক কথা পাতিব বিচাৰিছোঁ, মই কি কিয় বিখ্যাত কথাটো আৰম্ভ কৰিবলৈ দিয়ে চান্সেই নিদিয়ে মানে, কিবা কিবি কিবা কিবি কৈ দিয়ে। গ'ল গ'ল কথা গুচি গ'ল, আকৌ তাৰপিছত উদয়ক মানে কওঁ আৰু, উদয় এনেকুৱা ধৰণৰ কথা অমুক তমুক ফোন কৰিছিলোঁ, কিবা জ্বলি জ্বলি কথা কৈছে, কিবা তন্বিৰ কথা কৈছে। তাৰপিছত
গোল আর উদয় লাহেকে তাইক পাত পোহায়। এবার কি হল, যেতিয়া জানমণির আগত শিলঙলে শ্বুটিংত যাব যায়, তারপর তেতিয়া উদয় মানে কলে আর যে যাওতে এবার এনে তাক মাত একেলগতে কাম করেছিল, একেলগে সিনেমা করেছিল, এবার এনে মাত্রা দে আর কিবা এনে মাত্রা দে। তাই ফোন করলে আমার নম্বর দেখে আচরিত খাই গেছে, মোট কোন ভবান চিন্তা একটা বস্তু মোট মোবাইল তাই নম্বর, তারপর তাই এখন মিস কল কিছু মানে এটা লগে কল পেয়ে করেছি রিসিভ নয় ফোন, তারপর গুছি গেল আর মোক ফোন উঠলে, ফোন উঠি মানে গুছি গেল। কেন পি এন ডি নামের মোলে ফোন করেছে, তাই আমি কথা নাই বতনে কেছে মই ওলালো, খুলে ওলালে কি কথা মানে কোনে জানো, ওলালে খুলে ওলালে গুছি গেল আর তাই গুছি গেল। তাৰপিছত আকৌ পিছত উদয়ে মোক ফোন করেছে যে এনেকুৱা কথা তাই বোলে শিলঙলে শ্বুটিং কৰিবলৈ গৈছে, এখানে ওলালো বুলি তোক কৈছে। মই তেতিয়া ভাবিলো বোলো লাইনত আহিছে নেকি, তাৰপিছত নাই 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 নাই। তাৰপিছত দা নেক্সট ডে মোৰ শ্বুটিং আছিলে, কিন্তু মই ভবা নাছিলোঁ মোৰ শ্বিলঙতে শ্বুটিং হ'ব, কিবা প্ৰডিউচাৰে কিবা কাৰণে শ্বিলঙত শ্বুটিং কৰিম বুলি ক'লে, তো আমি শ্বিলং গুচি গ'লোঁ। শ্বিলঙত আমাৰ লগৰকেইটাই মানে হেৰি কৰিছে, এই হেড তেল কৰিছে, মানে যদি হেড হয় তই লগ পাবি শ্বিলঙত, যে তেলৰ লগ নাপাওঁ। গ'লোঁ শ্বিলং, গ'লোঁ সিহঁতে কৈছে চেৰাপুঞ্জী, আমি কৈছোঁ বৰাপানী, চেৰাপুঞ্জী ক'ত, বৰাপানী ক'ত। তাৰপিছত আমাৰ ওচৰতে মানে এটা শ্বুটিং পাৰ্টিতে মানে শ্বুটিং কৰি আছে। তাৰপিছত আমাৰ মোৰ লগত এতিয়া কো আৰ্টিষ্ট আছিলে হেৰি তনভি আছিলে, তাইৰ লগৰে হয়, তনভিয়ে মানে মোক কৈছে এইজনী চামন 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 নেকি, তাৰপিছত নহয় তাই গুচি গ'ল। আমাৰ যিজন কৰিঅ'গ্ৰাফাৰ আছিলে, সেই কৰিঅ'গ্ৰাফাৰজনক তাই সেই ইউনিটটো থ'ব যাব লাগে, এতিয়া তাইৰ গাড়ী নাই, এতিয়া আমি ভবাও নাই তাক যে আমি থ'ব যাব লাগিব বুলি। তাৰপিছত আমাৰ গাড়ীখন লৈ গুচি গ'লো হেৰিৰে শ্বিলং গুচি গ'লো, শ্বিলং গৈ তাকতো দেখিব নাৰ্ভাছ কৈছোঁ। এতিয়া মই মানে ক'ৰবাত গ'লে মানে সাধাৰণতে কিবা ফল মূল চলো লৈ যাওঁ, আপেল হওক বা কল চল কিবা কিবি লৈ যাওঁ, মোৰ একো নাই, একদম বেগত মই দুটা কল আছিলে, মই কি দিম সেই দুটা কলকে দি থ'লোঁ, কল খাই মোলৈ ফোন কৰিছে, মই আহি পালোঁ। মই তেতিয়া ভাবিলোঁ যে যাওঁতেও যাওঁ বুলি কৈছে, আহোঁতেও আহি পালোঁ, কথাটো কি। আপোনালোকৰ স্বাস্থ্যৰ অসুবিধা আছে নেকি, প্ৰতিটো অসুবিধা যতন ল'ম আমি, তেন্তে চিন্তা কিহৰ, আৰোগ্য মেডিকেল হল ৰেলৱে ষ্টেচন ৰোড গহপুৰ, নৱজীৱন ডায়েগনষ্টিক চেণ্টাৰৰ কাষত, ফোন নম্বৰ 9854413474 9101956287, উপলব্ধ চিকিৎসক ডক্টৰ চন্দ্ৰকুমাৰ দাস হৃদৰোগ বিশেষজ্ঞ, ডক্টৰ মৃত্যুঞ্জয় গোহাঁই অস্থিৰোগ বিশেষজ্ঞ, ডক্টৰ মুস্তাকিম আহমেদ মজুমদাৰ বৃক্কৰোগ বিশেষজ্ঞ, ডক্টৰ স্বপন মজুমদাৰ চৰ্মৰোগ বিশেষজ্ঞ, ডক্টৰ অভিজিৎ দে দন্তৰোগ বিশেষজ্ঞ, ডক্টৰ পবিত্ৰ প্ৰাণ হাজৰিকা MBBS GP।